নমস্কাৰ প্ৰিয় দৰ্শক, ৰাহুল গান্ধীৰ চীন দেশৰ সৈতে কি কানেকশ্যন, কি সংযোগ? আজি প্ৰথমটো দিনা তেওঁ দোষী সাব্যস্ত হোৱাৰ পিছত তেওঁৰ সাংসদ পদ খাৰিজ হৈছিল আৰু উচ্চতম ন্যায়ালয়ে তেওঁৰ যেতিয়া দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশত স্থগিতাদেশ জাৰি কৰিলে, আজি প্ৰথম দিনাই তেওঁৰ সাংসদ পদ ঘূৰাই পোৱাৰ পিছত তেওঁ সংসদত প্ৰৱেশ কৰিছিল আৰু তেতিয়াই সন্মুখীন হ'ল চীনা বোমাৰ, ক'ত আনক'ত চীনা বোমাৰ। অৰ্থাৎ তেওঁক আক্ৰমণ কৰিলে ৰাজনৈতিকভাৱে বিৰোধীয়ে আৰু তেওঁৰ বিৰুদ্ধে অভিযোগ তোলা হ'ল চীনৰে সৈতে তেওঁৰ সম্পৰ্ক আছে আৰু ভাৰত বিভাজনৰ কামৰ সৈতে নিয়োজিত হয় কংগ্ৰেছ পাৰ্টি, যি টুকুৰে টুকুৰে গেং। সেই টুকুৰে টুকুৰে গেঙৰ এক সৈতে এক প্ৰকাৰৰ পৰোক্ষ সম্পৰ্ক আছে কংগ্ৰেছ পাৰ্টি আৰু ৰাহুল গান্ধীৰ এই অভিযোগ প্ৰথম দিনাখনেই। আৰু এই অভিযোগ আহিলে নিশিকান্ত দুবে নামৰ বিজেপিৰ সাংসদগৰাকীৰ পৰা। তেওঁলোকে কোট কৰিছে, উদ্ধৃতি দিছে নিউয়ৰ্ক টাইমছ নিউজ পেপাৰখনৰ, যিখন নিউজ পেপাৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা প্ৰকাশিত হয়। সেই নিউজ পেপাৰখনে এটা ইনভেষ্টিগেটিং ৰিপৰ্ট পাব্লিছ কৰিছিল আৰু সেই ৰিপৰ্টত বহু কথাই কোৱা হৈছে। তাৰে কিছু বিশ্লেষণ দিব বিচাৰিছোঁ প্ৰিয় দৰ্শক, কাৰণ এই সমগ্ৰ প্ৰক্ৰিয়াটো আজিৰ দিনটোত শিৰোনাম দখল কৰিছে। প্ৰথম কথা, আজি প্ৰথমবাৰৰ কাৰণে দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ স্থগিত হোৱাৰ পিছত সাংসদৰ ওপৰত ঘূৰাই পোৱাৰ পিছত ৰাহুল গান্ধী সংসদলৈ গৈছিল আৰু আজি তেওঁৰ বিৰুদ্ধে এনে গুৰুতৰ অভিযোগ। আৰু নিউয়ৰ্ক টাইমছত উল্লেখ আছে নিউজ ক্লিক নামৰ এটা মিডিয়া প্ৰতিষ্ঠান, এটা ৱেব পৰ্টেল। ৱেব পৰ্টেলটোক পুঁজি যোগান ধৰে আমেৰিকাৰ এজন বৃহৎ পুঁজিপতিয়ে, যিজন আই টি ছেক্টৰত তেওঁৰ ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান আছে। তেওঁৰ নাম হৈছে নেভাইল ৰয় ছিংগম। তেওঁ এগৰাকী মাৰ্কিন নাগৰিক, যদিও নামটো ভাৰতীয় নাম, কিন্তু তেওঁ এগৰাকী মাৰ্কিন নাগৰিক। এতিয়া প্ৰশ্ন হয়, নিউজ ক্লিকক যদি মাৰ্কিন প্ৰতিষ্ঠান এটাৰ মুৰব্বী এগৰাকীয়ে ফাণ্ডিং কৰে, কিছু বছৰ আগতে 38 কোটি টকা ফাণ্ডিং কৰাৰ এক খবৰ আহিছিলে আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ইতিমধ্যে তদন্ত চলাই আছে, চাইনাৰ কানেকশ্যনটো ক'ৰ পৰা আহিল? কথাটো হৈছে ছিংগম নামৰ এই ব্যক্তিগৰাকী, নেভাইল ৰয় ছিংগম নামৰ এই ব্যক্তিগৰাকী কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ যথেষ্ট ঘনিষ্ঠ আৰু কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ চাইনাই ভাৰতত যিবোৰ মিডিয়া প্ৰতিষ্ঠানৰ যোগেদি চাইনাৰ প্ৰপগেণ্ডা বিস্তাৰ কৰিব বিচাৰে, সেইবোৰ মিডিয়া প্ৰতিষ্ঠানক এই ছিংগম, নেভাইল ৰয় ছিংগম নামৰ ব্যক্তিজনে ফাণ্ডিং কৰে। পুৰকায়স্থ পাৰ্টিৰ এজন সম্পাদক, নিউজ এজন ব্যক্তি নিউজ ক্লিকৰ সম্পাদক। এতিয়া কংগ্ৰেছ কেনেকৈ কানেক্টেড হৈ পৰিল? যেতিয়া এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কিছু অভিযোগ আনি প্ৰতিষ্ঠানটোত ৰেইড কৰিছিল, তেতিয়া কংগ্ৰেছে ইয়াৰ বিৰোধিতা কৰিছিল। গতিকে সেই সংযোগ টানি অনা হৈছে আৰু তাৰ সমান্তৰালকৈ ৰাহুল গান্ধীৰ কংগ্ৰেছ পাৰ্টি অৱ চাইনাৰ সৈতে সম্পৰ্কৰ কথাও, সম্পৰ্কৰ অভিযোগো বিভিন্ন সময়ত আজিৰ দিনটোত, বিশেষকৈ আজিৰ দিনটোত বিজেপিৰ বহুকেইজন নেতা মন্ত্ৰীয়ে উত্থাপন কৰিছে। ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনৰ যি ফাণ্ডিং, সেই ফাণ্ডিং কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ পৰা হৈছিল বুলি অভিযোগ উত্থাপন হৈছে 2005 চনত, 2006 চনত আৰু 2008 চনত। বিশেষকৈ তেতিয়া যেতিয়া UPA চৰকাৰ আছিল কংগ্ৰেছৰ নেতৃত্বত, তেতিয়া কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ সৈতে মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনৰ লগত হৈছিল আৰু সেই মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ যোগেদি চাইনাৰ পৰা ৰাহুল গান্ধীৰ কংগ্ৰেছ পাৰ্টি জড়িত সেই প্ৰতিষ্ঠানটোলৈ পইচা আহিছিল বুলি বিভিন্ন সময়ত বিজেপিয়ে অভিযোগ উত্থাপন কৰি আছিল। কিন্তু আজি এই বিশেষ প্ৰেক্ষাপটত নিউয়ৰ্ক টাইমছ পেপাৰখন এটা বাতৰি আঁত ধৰি সেই অভিযোগ পুনৰ উত্থাপন কৰা হ'ল। অভিযোগটো হৈছে নিউজ ক্লিক নামৰ প্ৰতিষ্ঠানটোত আমেৰিকাৰ এজন ব্যক্তিয়ে ফাণ্ডিং কৰে, সেই ব্যক্তিজন কমিউনিষ্ট পাৰ্টি অৱ চাইনাৰ যথেষ্ট ঘনিষ্ঠ আৰু কমিউনিষ্ট পাৰ্টি অৱ চাইনাই যিবোৰ প্ৰতিষ্ঠানৰ যোগেদি ভাৰত বা বিশ্বৰ বিভিন্ন প্ৰান্তত চাইনাৰ প্ৰপগেণ্ডা, কমিউনিষ্ট প্ৰপগেণ্ডা বিস্তাৰ কৰে, সেই প্ৰতিষ্ঠানসমূহক এই নেভাইল ৰয় নামৰ ব্যক্তিজনে ফাণ্ডিং কৰে আৰু এই প্ৰতিষ্ঠানটোক, এই ভাৰতবৰ্ষৰ নিউজ প্ৰতিষ্ঠানটোক সমৰ্থন দিছিলে কংগ্ৰেছ পাৰ্টীয়ে। অৰ্থাৎ কংগ্ৰেছ দল বা ৰাহুল গান্ধী এই টুকুৰে টুকুৰে গেঙৰ অংশবিশেষ বুলি বিজেপিয়ে ক'ব বিচাৰে। সেয়া আছিল গোটেই বিষয়টো, গোটেই কাহিনীটো। আৰু আজি এক বিশেষ প্ৰেক্ষাপটত বিজেপিয়ে সেই অভিযোগ উত্থাপন কৰিছে। সেই অভিযোগ কিমান দূৰ যায় লক্ষণীয় হ'ব। মন কৰিব, আপোনালোক সকলোৱে জানেই, ৰাহুল গান্ধী দোষী সাব্যস্ত হৈছিল গুজৰাটৰ এখন নিম্ন আদালতৰ পৰা। দোষী সাব্যস্ত হোৱাৰ পিছত তেওঁৰ দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশক যেতিয়া তেওঁ প্ৰত্যাহ্বান জনাইছিল উচ্চ আদালতসমূহত, সেই তেওঁৰ প্ৰত্যাহ্বানৰ আবেদন খাৰিজ কৰিছিল গুজৰাট উচ্চ ন্যায়ালয়ে। কিন্তু পৰৱৰ্তী সময়ত তেওঁ যেতিয়া উচ্চতম ন্যায়ালয়লৈ আহিল, উচ্চতম ন্যায়ালয়ে তেওঁৰ সেই যি কনভিকশ্যন, দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ, সেই নিৰ্দেশত স্থগিতাদেশ ঘোষণা কৰিলে আৰু স্থগিতাদেশ ঘোষণা কৰাৰ পিছতেই তেওঁৰ যি সাংসদ পদ ঘূৰি আহিলে। কাৰণ যেতিয়াই ভাৰতবৰ্ষত নতুন নিয়ম 2014
2013-14 চনৰ পৰা সেই নিয়ম চলি আহিছে কোনোবা যদি জনপ্ৰতিনিধি দোষী সাব্যস্ত হয় আৰু তেওঁৰ শাস্তিৰ ম্যাদ যদি দুবছৰ অধিক তেতিয়া তেওঁ সেই পদটো তেওঁৰ পৰা তেওঁ হেৰুৱায় আৰু নিষিদ্ধ কৰা হয় এক প্ৰকাৰ ছবছৰলৈকে তেওঁক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পৰা বা নিৰ্বাচনী সমগ্ৰ প্ৰক্ৰিয়াটোৰ পৰা আৰু সেই মৰ্মে ৰাহুল গান্ধীয়ে হেৰুৱাইছিল সাংসদ পদ আৰু এক প্ৰকাৰ নিষিদ্ধ কৰা হৈছিল কিন্তু তাৰপিছত আকৌ নিয়ম বনোৱা হৈছিল উচ্চতম ন্যায়ালয়ে নিয়ম বনাইছিলে 2018 চনত লোকপাহাৰী গোচৰত ৰায় দিছিলে আৰু সেই ৰায়নৰ অনুসৰি যদি দোষী সাব্যস্ত হোৱা নিৰ্দেশত উচ্চতম ন্যায়ালয়ে স্থগিতা দিয়ে তেতিয়া সাংসদ পদ ঘূৰাই পায় আৰু সেই মৰ্মে আজি ৰাহুল গান্ধীয়ে সাংসদ পদ ঘূৰাই পাইছিলে আৰু কালিলৈ যি 8 আগষ্টৰ দিনাখন যি নো কনফিডেন্স মোচনৰ ওপৰত আলোচনা আছে মণিপুৰ সন্দৰ্ভত সেই আলোচনাৰ আৰম্ভ কিন্তু ৰাহুল গান্ধীয়ে কৰিব গতিকে আজিৰ দিনটো যিটো দিনত তেওঁ সাংসদ পদ পুনৰ ঘূৰাই পাই প্ৰথম সংসদত প্ৰৱেশ কৰিছিল তেওঁক আজি এনেধৰণে ৰাজনৈতিকভাৱে আক্ৰমণ কৰা হ'ল তেওঁৰ সৈতে চাইনাৰ সম্পৰ্ক স্থাপন কৰিবলৈ বিজেপিয়ে চেষ্টা কৰিছে বিশেষকৈ দোকলামত যি সংকটৰ সৃষ্টি হৈছিল 2016 চনত তেতিয়াও কংগ্ৰেছ দলে চাইনাৰ সৈতে এক প্ৰত্যক্ষ বা পৰোক্ষ সম্পৰ্ক বজাই ৰাখিছিল বুলি বিভিন্ন সময়ত বিজেপিয়ে ক'ব খোজে যদিও যেতিয়া নৰেন্দ্ৰ মোদী শাসনলৈ আহিছিল চাইনাৰ সৈতে সম্পৰ্ক স্থাপন কৰিবলৈ চেষ্টা কৰিছিল চাইনাৰ ৰাষ্ট্ৰপতি ভাৰতবৰ্ষলৈ আহিছিল আৰু দুয়ো বহু ফটো অপৰচুনিটি বিশ্বৰ মিডিয়াক দিছিলে আৰু তাৰপিছত ভাৰতবৰ্ষৰ পৰা 100 জন ব্যক্তি বা চাইনাৰ পৰা 100 জন ব্যক্তিৰ এক এক্সচেঞ্জ প্ৰগ্ৰেমো হৈছিল ভাৰতবৰ্ষৰ পৰা 100 জন ব্যক্তি চাইনালৈ যায় চাইনাৰ সংস্কৃতি ভাষা ৰাজনীতি ইত্যাদি শিকে চাইনাৰ পৰা 100 জন ব্যক্তি ভাৰতলৈ আহে ভাৰতৰ অৰ্থনীতি ৰাজনীতি যিয়ে হওক ভাৰতবৰ্ষক জানিবলৈ চেষ্টা কৰে কিন্তু সেই যেতিয়া চাইনা আৰু ইণ্ডিয়াৰ সীমান্ত সংঘাত হ'ল সেই যিবোৰ এক্সচেঞ্জ প্ৰগ্ৰেম সেই এক্সচেঞ্জ প্ৰগ্ৰেমবোৰ বন্ধ হৈ গ'ল আৰু কালক্ৰমত চাইনাক এখন শত্ৰু ৰাষ্ট্ৰ হিচাপে গণ্য কৰা ভাৰতবৰ্ষত পৰিস্থিতি উদ্ভৱ হ'ল আৰু তেনে এক শত্ৰু ৰাষ্ট্ৰৰ সৈতে কংগ্ৰেছে এক যোগসূত্ৰ স্থাপন কৰা বুলি বিজেপিয়ে যোগসূত্ৰ স্থাপন কৰা বুলি বিজেপিয়ে এতিয়া অভিযোগ উত্থাপন কৰিছে এনে এক সময়ত যি সময়ত ৰাহুল গান্ধীয়ে নিজৰ যি সাংসদ পদ সেই পদ ঘূৰাই পাইছে আৰু ৰাহুল গান্ধীয়ে নিজৰ ভাষণ ৰাখিব 8 আগষ্ট তাৰিখে গতিকে এনে সময়ত সমগ্ৰ প্ৰক্ৰিয়াটো কোন দিশে আগবঢ়াই সেই লক্ষণীয় হ'ব প্ৰিয় দৰ্শক যদিহে যিহেতু শিৰোনাম আজি দখল কৰিছে চাইনাৰ সৈতে ৰাহুল গান্ধীৰ কানেকশ্যনে গতিকে ইয়াৰ এক বিশ্লেষণ বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিলোঁ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকৰ প্ৰশ্নবোৰ উত্থাপন কৰিব সেই প্ৰশ্ন আমি উত্তৰ দিবলৈ চেষ্টা কৰিম মন্তব্য দি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্যৰ সমালোচনা চালিকা শক্তি পুনৰ দেখা হ'ম ধন্যবাদ